Hello everybody and welcome back to my channel. So good morning. So আজি হয় Sunday. So ঘৰৰ পৰা ওলাই আহিলো 7:30 তো now time হৈছে 8:30. তো এঘণ্টা হৈ গ'ল বাইক চলাই থকা। তো আহি পাইছো জাস্ট কহৰা পাৰ হৈছো। তো আজি গৈ আছো আমি নগাঁও চামগুৰি। তো ভিডিওটো চাই থাকা বঢ়িয়া প্লেচ এটালৈ গৈ আছো আল্টিমেট প্লেচ। তো মই জেগাটোৰ নাম নকওঁ, মই জেগাটোৰ নাম গৈ পালে ক'ম তো কোন জেগালৈ গৈ আছো। তো আমাৰ তাৰ পৰা মানে জেগাটোলৈ 125 কিলোমিটাৰ হয়। তো আৰু 70 কিলোমিটাৰ মান আছে। আৰু মই আজি ৰাইড কৰি আছো হৰ্নেট 160। তো জাষ্ট নাও ক্ৰছ কৰিছো বুঢ়ীমাই থান। তো আমাৰ পাৰ্টনাৰ ৰৈ আছে ইয়াতে, পাৰ্টনাৰকেইটা। হা কিবা ইয়াতে গ'লে পূজা কৰি যায় ন, সি চাগে কৰিছে চাগে। তো গোলাঘাট ডিষ্ট্ৰিক্ট পাৰ কৰি সোমাইছো নগাঁও ডিষ্ট্ৰিক্ট। बड़ा बड़ा स्पीड देखा रे बाबा। তো জাষ্ট নাও জখলা বন্ধা পাৰ কৰিছো। তো আমনিতে কিবা খাই ল'ম, তাৰপিছত বাকী যাত্ৰা আৰম্ভ কৰিম। তো জাষ্ট নাও পাইছো আমনি, তো পুৰি চব্জি খাই লওঁ, অৰ্ডাৰ দিছো। মেইন ৰাস্তাটো এইটো নে চাচোন, দেখাই নাই, দেখাইছে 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 নে? অঁ এইফালে নেকি? হয় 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 নাই, দেখাইছে নাই? হয়, মেপখন গোটেইখন চাচোন। হা নহয় গৈ আছো হয়নে? কি হ'ল?
ঘূৰি গুচি যোৱা ইয়াৰ ওপৰতে আছে মালটো খাতাৰনাক অফ ৰোডিং ইয়াৰ পৰা উঠি যাব ইয়াত ডাঙৰ গাড়ী সোমাই মানে এইটো কাৰণে দেখাইছে না লোকেশ্যনটো মা কি পোনে তো জাষ্ট নাও আমি আহি পালো পেৰাডাইজ লেক তো তলেদি ৰাস্তা আছে তলেদি যাব লাগিব আমি তললৈ নামিবলৈ তো বৰপা দেখাই লৈছোঁ ভিউকেইটা কেনেকুৱা জেগা পোৱালিহঁত আৰু মাতটো ইকো হৈ যায় ইয়াত চৰিলে পাক ঘূৰি যায় Ultimate man. অকমানকে দেখিলো তলেদি হয় তলেদি আল্টিমেট বলক গৈ থাকক মহেন্দ্ৰ ধুনীয়া হাতৰে দেই ধুনীয়া হাতৰে চাইলেণ্ট হাতৰ ওলাইতো কালিয়া হাতৰে দেই পুৰা গা ধুলো এঘণ্টামান চকু ৰঙা হৈ গ'ল এতিয়া তো উঠিম আৰু ওপৰত
আহিবা বে যোনে যোনে চাই আছা আহিবা এবাৰ বে ইয়ালে তো আৰু ইয়াৰ পৰা ওলাইছো এতিয়া তো ৰাস্তাত গৈ কিবা কিবি খাম আৰু চাহ তাহ তাৰপিছত ঘৰ যাম তো যোৱাখিনি দেখাই নাযাওঁ আৰু পুৰা গৰমত হালত বেয়া তো ঘৰত গৈ চিধা ভিডিঅ' এণ্ড কৰিম তো লগ পাম চিধা ঘৰত ৰাস্তাত কিবা দেখাবলগীয়া হ'লে দেখাম আৰু কিবা ভাল বস্তু পাওঁ যদি তো নহ'লে আৰু অফ কৰি গৈ থাকিম তো আহি পোৱা হ'ল আধা ঘণ্টামান তো অলপ ফ্ৰেছ হৈ ল'লোঁ তাৰপিছত অলপ ডাটা কালেকশ্যন কৰি ল'লোঁ মেমৰিৰ পৰা তো এতিয়ালৈ ভিডিঅ'টো বছ সামৰণি মাৰিছোঁ ঘৰ পাই গ'লোঁ ছেফলি একো প্ৰব্লেম নহ'ল ক'তো তো ভিডিঅ'টো ভাল পালে লাইক কৰিবা শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা বাই বাই ৰাইট ছেফ এণ্ড টেক কেয়াৰ